candidate bana. Gohpur Nagarar Dhinudhara 2 number wardot kritrim banpani arthatadhi porial plabito hoise kritrim banot upojukto nola nordoma byabostha nathokar folote homoysa bhugi oha buli ward bakhie obijog utthapon korise bohubar porohobar logote sanio bidhakok bikhoyto obogoto korua hoisil jodio kono dhoronor byabostha grohon nokorile totha ullekh korise ekhini kotha 2 number ward bakhi raise je teonukor jikini kotha obhab obijog hea karue kanot goi napore goi এক প্ৰতিবেদন আগবঢ়াম এই সম্পৰ্কে আমাৰ গহপুৰৰ সাংবাদিক পলাশ ফুকনৰ গহপুৰ নগৰৰ 2 নং ৱাৰ্ডত কৃত্ৰিম বানপানীৰ সৃষ্টি দীৰ্ঘদিন ধৰি তেওঁলোকে কৃত্ৰিম বানপানীৰ সমস্যাত পৰি আহিছে উপযুক্ত নলা নৰ্দমাৰ ব্যৱস্থা নথকাৰ ফলত 2 নং ৱাৰ্ডবাসী বহু ৰাইজে আচলতে বিভিন্ন পানীৰ সমস্যাত জৰ্জৰিত হৈ থাকিবলগীয়া হৈছে মই সঠিক হৈ দেখাব এই মুহূৰ্তত নয়নপুৰা বৰষুণৰ ফলত পুনৰ কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে প্ৰায় 50ৰ অধিক পৰিয়ালৰ বাসগৃহত ইতিমধ্যে সুতালত পানী সমস্যা বাৰীত পানী সমস্যা কিছু কিছু লোকৰ বাসগৃহত পানী সমস্যা আৰু যথেষ্ট সমস্যা দীৰ্ঘদিনীয়া সমস্যা কৃত্ৰিম বানপানীৰ গহপুৰৰ যি 2 নং ৱাৰ্ড আছে 2 নং ৱাৰ্ডত তাৰ পাছতো কিন্তু কোনো পৰিত্ৰাণ পোৱা নাই কি ক'ব দেখিছো পানী সকলো ফালে অঁ নমস্কাৰ আজি আমি দুবছৰ আগৰ পৰা ধৰি এই কৃত্ৰিম বানত ভুগি আছো এই বিষয়ে আমি দুবছৰ আগতে মহকুমা অধিপতি তথা আমাৰ গহপুৰ নগৰ সমিতিৰ 2 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড কমিশনাৰ যোগেদি আবেদন নিবেদন কৰিছোঁ কিন্তু এই কৃত্ৰিম বানৰ পৰা আমি মুক্ত হোৱা নাই যাৰ ফলত আমাৰ এই ঘৰ দুৱাৰ পানী সোমোৱাৰ উপৰিও মোৰ এখন নিজৰে কণ্ট্ৰলৰ দোকান আছিলে সস্তীয় তাৰে 30-40 বেগ চাউল যোৱা ৰাতি বৰষুণত ডুবিছে গাড়ী সোমাই আছে গাড়ীবোৰ উলিয়াব পৰা নাই এনেকুৱা অশান্তি কিছুমান ভোগ কৰিছোঁ কিহৰ কাৰণে আচলতে কৃত্ৰিম বানপানীটো হৈছে পানীটো একচুৱেলি নলা নৰ্দমাবিলাক বৰ্তিত হেৰি বন্ধ হৈ থকাৰ কাৰণে নলা নৰ্দমাবিলাক বন্ধ হৈ থকাৰ কৃত্ৰিম বানৰ সমস্যাটো হৈ আছে এতিয়া আমাক এতিয়া ড্ৰেইনৰ ব্যৱস্থা কৰি দিব লাগে ড্ৰেইনৰ ব্যৱস্থা কৰি দিয়াৰ লগে লগে আমাৰ কৃত্ৰিম বানৰ সমস্যাটো নাইকিয়া হৈ যাব নিশ্চয় আচলতে কৃত্ৰিম বানৰ সমস্যা আছে দীৰ্ঘদিন ধৰি ভুগি আছে দাদা কি ক'ব হয় ইয়াত মানে বানপানীয়ে পানীয়ে বিৰাট জোৰা কৰিছে কাৰণ ৰাস্তা খত যিবিলাক ড্ৰেইন আছিলে ড্ৰেইনবিলাক পুতি পেলালে আৰু যিবিলাক মানে কালভাৰ্ট দি থৈছিলে সেই কালভাৰ্টবিলাকো পুতি পেলালে তাৰ ফলত এতিয়া গৃহস্থ ঘৰ আমাৰ কিমান অসুবিধা হ'ব নিশ্চয় আচলতে পানী ওলাই যোৱাৰ ব্যৱস্থা নাই কোনো ড্ৰেইনৰ ব্যৱস্থা নাই দাদা সমস্যা হয় আপোনালোকৰ সমস্যা যথেষ্ট সমস্যা আজি প্ৰতি বাৰিষাই 6-7 মাহ ডুবি থকা হয় গতিকে এইটো সমস্যাৰ সমাধান আজিলৈকে কোনো প্ৰশাসনে বা পৌৰসভাই কৰি দিব পৰা নাই নিশ্চয় এইসকল আচলতে গহপুৰ ধেনুধৰা যি 2 নং ৱাৰ্ডৰ বাসিন্দা আছে প্ৰায় 50ৰো অধিক পৰিয়ালৰ বাসগৃহতে হওক বা চোতালতে হওক বা তেওঁলোকৰ যিসমূহ বাৰী আছে তাত আচলতে পানী প্ৰৱেশ কৰিছে কৃত্ৰিম বানপানী আৰু এয়া নতুন কথা নহয় আচলতে বৰষুণ এজাক আহিলে তেওঁলোক বানপানীয়ে প্লাবিত হৈ পৰে কৃত্ৰিম বানপানীৰ মাজত তেওঁলোক পকপকাই থাকিবলগীয়া হয় ঘৰ বাৰী সকলো অনিষ্ট হয় যাৰ ফলত এতিয়া পৰিত্ৰাণ বিচাৰিছে স্থানীয়